নমস্কাৰ। আজি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ পুণ্য মৃত্যু তিথি। বিষ্ণুপ্ৰসাদ ৰাভাদেৱলৈ তেখেতৰ পুণ্য মৃত্যু তিথিত সশ্ৰদ্ধ প্ৰণাম জনাই তেখেতৰ কবিতা এটি আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম ভাং ভাং ভাং। ভাং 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 লোহাৰ শিকলি ভাং, চিং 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 দাসৰ বান্ধোন চিং। খোল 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 কাৰাৰ ফাটক খোল। ভাং ভাং দুৱাৰৰ ডাং, শুন সৌৱা শুন শুন ঘেৰিছে ৰণবিহান। মুক্ত আকাশে উৰে দীপ্ত ৰঙা নিচান, ৰক্তেৰে ৰঞ্জিত সুৰুজ উদীয়মান। সোণ মুকুটিৰ দুৰ্যৰ আহ্বান, হালোৱা সজোৱা হেৰো মজদুৰ কিষাণ। মুক্তিমান মুক্তিমান মুক্তিমান। ধন্যবাদ।